কাণ্ড সংঘটিত হৈছে পাঁচ বছৰীয়া পুত্ৰক হত্যা কৰি এবাৰ বুঢ়ী দিহিঙত পেলাই দিয়া হৈছে নিজ মাতৃয়ে এই অপকৰ্ম কৰিছে নিঃসংশ মিলি আনিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব মাৰ্ঘেৰিটাত এবাৰ জঘন্য কাণ্ড সংঘটিত হৈছে নিজ পুত্ৰক হত্যা কৰি মাতৃয়ে বুঢ়ী দিহিঙত পেলাই দিছে এই মুহূৰ্তত ডাঙৰ খবৰ বুলি ক'ব লাগিব আৰু কিছুদিন পূৰ্বে অভিমন্যু নামৰ পাঁচ বছৰীয়া সন্তানটি নিৰুদ্দেশ হোৱাৰ খবৰ আহি পৰিছিল আৰু সেই বাতৰি আমি সেই সময়তো সম্প্ৰচাৰ কৰিছিলো আৰু নিৰুদ্দেশ হোৱাৰ পাছতে বুঢ়ী দিহিঙত উপঙি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছিল আৰু সেই মাৰ্ঘেৰিটাৰ সেই ঘটনা এতিয়া নতুন মোৰ লোৱা দেখিবলৈ পোৱা গৈছে কিয়নো জঘন্য কাণ্ড সংঘটিত কৰিছে কিয়নো নিজ মাতৃয়ে প্ৰাণ লৈছে সেই পাঁচ বছৰীয়া সন্তান অভিমন্যু চক্ৰৱৰ্তী মাৰ্ঘেৰিটাত পাঁচ বছৰীয়া অভিমন্যু চক্ৰৱৰ্তীৰ মৃত্যুৰ সেই ঘটনা এতিয়া নতুন মোৰ লোৱা দেখিবলৈ পোৱা গৈছে অভিমন্যু চক্ৰৱৰ্তীৰ যিদিনাখন বুঢ়ী দিহিঙত উপঙি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছিল সেই সময়তো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু এইবাৰ এই ঘটনাই নতুন মোৰ লোৱা দেখিবলৈ পোৱা গৈছে কিয়নো অভিমন্যু চক্ৰৱৰ্তীক নিজ মাতৃয়ে হত্যা কৰি পেলাই থৈ গৈছিল বুঢ়ী দিহিঙত আৰু জঘন্য কাণ্ড বুলি ক'ব লাগিব মাৰ্ঘেৰিটাত এই ঘটনা সংঘটিত হৈছে আজি এক সূত্ৰৰ ভিত্তিত মাৰ্ঘেৰিটা আৰক্ষীয়ে সন্ধান উলিয়াইছে অভিমন্যু চক্ৰৱৰ্তীৰ মাতৃক আটক কৰি সোধা পোছা কৰিছিল আৰু সেই সোধা পোছা কৰাৰ পাছতেই আচল ৰহস্য ওলাই পৰিছে আৰু উল্লেখ কৰিব লাগিব যে নৱমীৰ পুৱাৰ পৰাই নিৰুদ্দেশ হৈ আছিল শিশুটি আৰু নৱমীৰ পুৱাৰ পৰাই যিহেতু নিৰুদ্দেশ হৈ আছিল তাৰ পিছদিনাখন পুৱাৰ ভাগতেই স্থানীয় লোকে বুঢ়ী দিহিং নৈত শিশুটোৰ মৃতদেহ প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিছিল পিছে আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰাৰ লগতে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ পাছতো কোনো সন্ধান ওলোৱা নাছিল হত্যাকাৰীৰ কিন্তু এই মুহূৰ্তত আমি জনাই আছো গুৰুত্বপূৰ্ণ খবৰটো কিয়নো এই পাঁচ বছৰীয়া মাৰ্ঘেৰিটাৰ পাঁচ বছৰীয়া অভিমন্যু চক্ৰৱৰ্তীৰ সেই ঘটনা এতিয়া নতুন মোৰ লৈছে কিয়নো নিজ মাতৃয়ে প্ৰাণ লৈছিল অভিমন্যুৰ আৰু অভিমন্যুক হত্যা কৰি বুঢ়ী দিহিঙত পেলাই থৈ যোৱাৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত ভাষ্য আহি পৰিছে আমি ভাষ্য এই মুহূৰ্তত আগবঢ়াইছো ছোৱালীজনী কটাব লাগে জঘন্য কাম কৰিছে তাৰ কাৰণে আমি দুঃখিত আমি বেয়া পাইছোঁ সকলোৱে বেয়া পাইছে ৰাইজে কাৰণ ইয়াত আজি এইটো ঘটনা কালি যে আৰু এটা ঘটনা ঘটিব ইয়াৰ সৰু ল'ৰা ছোৱালী আছে তাক নি যদি কিবা দুৰ্ঘটনা ঘটায় সেইটোৱে আৰু আমাৰ কি দাবী কৰিছে আপোনালোকে মানে আমাৰ ফাঁচি দিব লাগে তাই আৰু ইয়াৰ পৰা পৰিয়ালটোক উঠাব লাগে বা সিমানে আমাৰ দাবী মোৰে ষ্টুডেণ্ট আছিলে মোৰ স্কুলৰ প্ৰায় সেই আপোনাৰ কেজি ষ্টুডেণ্ট আছিলে ছাত্ৰজন ইমান নিয়মানুৱৰ্তিত আছিলে বাট কি হ'ল মাকে তেওঁক লোৱা অনানিয়া কৰে ময়ো কেতিয়াবা বাচ্চাটোক নিওঁ কিন্তু আমি যেতিয়া খবৰটো পাই নিচে মৰ্মান্ত হৈছিলোঁ তাৰপাছত আমি যেতিয়া ইয়ালৈ আহিছিলোঁ আমাৰ ইয়ালৈ আহোঁতে আমি মাকৰ অংগী ভংগীবোৰ দেখিছিলোঁ তেওঁ বিভিন্ন ধৰণৰ নাটকৰ মাজতে জড়িত হৈ আছিলে আমাক একো প্ৰশ্ন উত্তৰ নিদিয়ে তেওঁ বাহিৰে বাহিৰত ওলাই যায় মোক কেৱল কয় যে বাচ্চাটোক মই মানে কৈছিলোঁ যে চিভিল হস্পিটেলত মাকৰ সান্তনাৰ বাবে মই কৈছিলোঁ আৰু কিন্তু পিছত যে আইনৰ সোমোৱাৰ মাজে তাৰপাছত মই তেখেতসকলৰ পৰিবাৰৰ তিনিজনমান মানুহ আহিছিলে তেখেতসকলৰ লগত লগ পাই মই এইটো কথা মানে লুকআউট আছিলে মই কথাটো যিহেতু আইনৰ মাজত ক'ব নালাগিছিলে মই তাৰপাছত তেওঁলোকৰ লগত থানালৈ গ'লোঁ অচি ছাৰৰ লগত কথা পাতিলোঁ ছাৰৰ লগত কথা চথা পাতি মই কথাখিনি লৈ বিতংভাৱে আলোচনা কৰিছিলোঁ আলোচনা কৰাৰ পাছত আমি আকৌ কি কৰিলোঁ অচি ছাৰ হেৰি যিজন সুমন ছাৰ আমাৰ এছ আইজন আছিলে তেখেতৰ লগত আমি ভিতৰে বহুতখিনি মানে ইনভেষ্টিগেশ্যন চলাই আছিলোঁ আমাৰ যিখন ছাৰ্ভেণ্ট আৰু আটাইতকৈ দুখিত কথা তেখেতসকলৰ লগত এজন ছাৰ্ভেণ্ট আছিলে আৰু সেই ছাৰ্ভেণ্ট আছিলে বুলি তেওঁ কেনেকৈ প্ৰথমৰ পৰা আমাক কথাষাৰ কোৱা নাছিলে যেতিয়া আমি কথাষাৰ যেতিয়া বহুত দিন প্ৰায় বাচ্চাটো হেৰুৱা তিনি চাৰিদিন হোৱাৰ পাছত তেখেতসকলে কৈছে যে তেখেতসকলৰ ছাৰ্ভেণ্ট আছিলে তাৰপাছত মই এছ আই ছাৰক খবৰ দিলোঁ এছ আই ছাৰে ছাৰ্ভেণ্টটোৰ ঘৰত আমি গৈছোঁ কিন্তু ছাৰ্ভেণ্টজনৰ পৰা আমি একো কথা উলিয়াব নোৱাৰিলোঁ তাৰপাছত কি হ'ল আমাৰ স্কুলৰে প্ৰায় ফ'ৰ্থ গ্ৰেডৰ এজন আছিলে তেখেতে মোক ক'লে যে কোনোবা বোলে এইখন বোলে এই তাৰ ঘৰৰ ওচৰ পাজৰৰ মানুহ এজনে বোলে তেখেতৰ গাত বোকা লাগি থকা অহা দেখি পাইছিলে তাৰপাছত মই লগে লগে এই কথাষাৰ শুনি মই কালি যিহেতু আমাৰ হাফ হলিডে এটা আছিলে মই লগে লগে এছ আই ছাৰক ফোন কৰিলোঁ যে ছাৰ এনেকৈ তেনেকৈ মানুহজনে বোকা লাগি থকা আহি কোনোবাই পালে বুলি তাৰপাছত ছাৰে ক'লে এইটোতো ডাঙৰ ৰহস্য আছে তেনেহ'লে তেতিয়াহে আমি আমি ইমান দিনলৈ মানে তেখেতে ইমানখিনি মানে মাকে যে এই কামটো কৰিব পাৰিব বুলি আমি ভবাই নাছিলোঁ গতিকে আপোনালোকে আমি আমি যথেষ্ট আজি মানে নিজকে আমি আনন্দিত হৈছোঁ যে আজি আমি এই বাচ্চাটোৰ ন্যায় পক্ষত আমি যুঁজ দিব পাৰিছোঁ আমি গাঁৱৰ ৰাইজে আৰু ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু ইয়াৰ ফাঁচি হ'ব লাগে আৰু আমি আজি ৰাইজ আমি আমি একত্ৰিত হওঁ মই আমাৰ ৰাইজসকলকো অনুৰোধ জনাইছোঁ যাতে আমি কোনো যাতে আইন হাতত তুলি ল'ব নালাগে আইনে যিখিনি কৰিব আমি তাৰ বাবে আমি আইনৰ লগত আমি সহযোগ কৰিম কিন্তু আইন হাতত তুলি নলওঁ গতিকে ইয়াত যিকেইজন মানুহ আছে ঘৰত তেখেতসকলক শান্তি মনে থাকিব দিয়ক আৰু আইনে নিজৰ কামখিনি নিজৰ মাজতে কৰি থাকিব দিয়ক আমি কেৱল তেওঁলোকক
আমি সহযোগ করিম গাঁর রাইজে আর তেখেতসলক ইয়াত যাতে আর আমি থাকিব নিদো এই কোনো পদ্ধতি, কারণ আমার এক নম্বর লাজমত এনেকৈ কোনোদিন একো এটা ঘটনা ঘটা নাই আর আগলে যাতে এনেক ঘটনা আর নহয় তারে আমি সকল রাইজে আমাক ন্যায় লাগিব, আমাক ন্যায় লাগিব, লাগিব, আমাক ন্যায় লাগিব। নাই ঘরের পর নাই সতী আহিছে, মই তো বাহিরত কাম করো, মই ঘরত আহিলো যেতিয়া গম পালো তেতিয়া সবে মানে কৈছে যে ই ঘরত আহিছে, কোরবা বোকা চোকা লগাই কাপড় বোকা চোকা লগাই আহি কিনে ঘরত কাপড় সাপড় ড্রেস চেঞ্জ করে কিনে আমার ঘরত আহিছে, লড়াটা আহিছে নাকি ঘুটির কারণে। তো আমার ঘর তো নাই, এনে থয় কেতিয়াবা কেতিয়াবা থই যায়, কিন্তু তেতিয়া এইদিন নাছিল আমার ঘর। কিয় সংঘটিত কৰিবলে বুলি আপোনালোকে কন্টেক্ট করে? কিয় সংঘটিত কৰিবলে বুলি এইটো তো আমি একো কব নোৱাৰিছো এতিয়া, কিন্তু কিবা যদি কারোবার লগত কিবা আছে এইটো আমি নাজানো ভালকে, কিন্তু এটা সবে কইছে তার মেন্টাল প্রবলেম, কিন্তু মেন্টাল প্রবলেম তার না এটা না, কিন্তু ভালকে ই কথা সেটা ভালকেই পাতিছিল আমার লগত। আপনারা কি শাস্তি হওয়াটো বিচাৰে? আমি তাক জেনেকা লড়াটুক শাস্তি দিছে, লড়াটুক জেনেকে শাস্তি দিছে তাক তেনেকে শাস্তি দিব লাগে, তাক ফাঁসি দিলে হি একেবারে মরে যাব, হিটু হি লড়াটুক জেনেকে মরিছে হি তেনেকে হি অনুভব করব নোৱাৰিব, লড়াটুক জেনেকে হি শাস্তি দিছে তেনেকে তাক শাস্তি দিব লাগে, লাগিলে আমার হাতত তুলি দিয়ক আমি শাস্তি দিম তাক। নাই মই তিনটা লড়া ছোৱালীক মই নিজে কাম করে চলে আছো, তার যদি লড়াটুক পালিব ইচ্ছা নাছিলে মোক দি দিব লাগিছিল, মই পালিলো হাতে। আর মানে এক নম্বর দুই নম্বর লাজমত এনেকা পরিবার নাছিলে, ইহতি 10-11 বছর পর আহিছে, আমার এইটো পরিবার ইয়াত থাকিব নালাগে, আমার এইটোয়ে মানে আমি কবলগা দাবি। যে কোনো খবরের বাবে যোগাযোগ করক 7-0-9-0-1-7-3-3-0 অথবা 7-0-9-0-1-7-9-0 নম্বর।